মানুহজনৰ নাম উমেশ গুপ্তা। উমেশ গুপ্তা কাৰ্বি আংলং। কেইদিনমানৰ পূৰ্বে উমেশ গুপ্তা প্ৰহৃত হৈছিল আৰক্ষী আৰু গুণ্ডা বাহিনীৰ দ্বাৰা। সেই সময় এই ভিডিঅ'টো চাওক। আপুনি তদন্ত কৰিবলৈ দিয়ক, এ ডি জি পি ছাৰ, ক্ৰাইম ব্ৰাঞ্চ এ ডি জি পি ছাৰ, মোক এচ বি এ মোক মাৰিবলৈ বিচাৰি আছে, আপুনি নিবকে বিচাৰ কৰক, মই দুৰ্নীতি পিছে মই মাতিবলৈ আছিলোঁ, মাতিছোঁ, দুৰ্নীতি বুজ হৈ আছে ঘটঘটিত, সেইকাৰণে মই ঘটঘটি হৈছি দীপক বৰা আটেক কৰালে, এচ বি গাঁজাৱালা আই পি এছ অফিচাৰে মোক আটেক কৰালে, আপুনি উমেশ গুপ্তাৰ যন্ত্ৰণাত কক পকাই চিঞৰি চিঞৰি কিছু স্বীকাৰোক্তি দিছে। উমেশ গুপ্তাই সন্দেহৰ আঙুলি টোৱাইছে কাৰ্বি আংলং জিলাৰ আৰক্ষী অধীক্ষকলৈ। উমেশ গুপ্তাক আৰক্ষীয়ে প্ৰহাৰ কৰিলে কিয়? অভিযোগ কাৰ্বি আংলঙৰ আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে। আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে মাত মাতিছিল উমেশ গুপ্তাই, সেয়েহে প্ৰতিশোধ ল'লে আৰক্ষী অধীক্ষকে। দুৰ্নীতি মই কথা পাতিলোঁ, দুৰ্নীতি হ'বলৈ নিদিয়া নাই, মই গেটত ইমান পইচা বিচাৰে, মোৰ আমাৰ গাড়ীৰ পৰা 700 টকা বিচাৰে, আমি দিবলৈ নিবিচাৰোঁ, 10 টকা ৰেট, আৰু গাহৰি গাড়ীৰ পৰা আপোনাৰ লৈ আছে 12,000 কৈ, সেইটো কাৰণে মই আৱাজটো ওপৰত উঠাইছোঁ, কমপ্লেইন কৰিছোঁ চিএমএলৰ, এতিয়া মোক একশ্যন কৰি আছে, এছ পি আই মোক বাৰ বাৰ কেছত ফচাই আছে, এনেই কোনোবা এন ডি পি এছ কেছ লগাই ফচাই দিয়ে, কোনো প্ৰুফ নাই, মই এইবিলাক ধান্দাই নকৰোঁ, আপুনি কাকো সুধি ল'ব পাৰে। ইতিমধ্যে ডি ৱাই 365ৰ অনুসন্ধানত স্পষ্ট হৈছে যে কাৰ্বি আংলঙত ব্যাপক হাৰত চিণ্ডিকেট চলি আছে, বিভিন্নজনে বিভিন্ন ধৰণৰ চিণ্ডিকেট স্থাপন কৰিছে, নেতৃত্ব লৈছে কাৰ্বি আংলং আৰক্ষী, এতিয়া পূৰ্ণগতিত দুৰ্নীতি চলি আছে কাৰ্বি আংলঙত, কাৰ্বি আংলঙৰ আৰক্ষীক এতিয়া চেলুট দিছে সকলো আৰক্ষীয়ে, বাহ কাৰ্বি আংলঙৰ আৰক্ষী, পূৰ্ণগতিত তোমালোকে এতিয়াও চিণ্ডিকেট চলাই যাব পাৰিছা, ক'ত হেৰাল মুখ্যমন্ত্ৰীৰ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা? ক্ষতিৰাম বাতিৰামৰ বিৰুদ্ধে ব্যৱস্থা লোৱা মুখ্যমন্ত্ৰী ক'ত শুই আছে? কাৰ্বি আংলঙৰ চিণ্ডিকেট সোণোৱালে বন্ধ কৰিব পাৰিবনে? চিণ্ডিকেটৰ ভাগ মুখ্যমন্ত্ৰীৰ কাষলৈকো আহিছে নেকি? হয়, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই পৰ্যন্ত কাৰ্বি আংলঙৰ চিণ্ডিকেট ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ ফালৰ পৰা কোনো এটা স্পষ্টীকৰণ আগবঢ়োৱা নাই, সম্পূৰ্ণ নিৰৱতা অৱলম্বন কৰিছে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ তথাকথিত কথা কোৱা মুখ্যমন্ত্ৰী সোণোৱাল তথা তেওঁৰ কাৰ্যালয়ে। কাৰ্বি আংলং জিলাত এতিয়া আৰক্ষীয়ে ডকাইতৰ ৰূপ ধাৰণ কৰিছে, কাৰ্যত কাৰ্বি আংলঙৰ আৰক্ষীয়ে এতিয়া দস্যু, কাৰ্বি আংলঙৰ প্ৰতিখন আৰক্ষী থানাৰ নিৰ্দিষ্ট টাৰ্গেট ঠিক কৰি দিয়া, নিৰ্দিষ্ট পৰিমাণৰ ধন নিৰ্দিষ্ট স্থানত প্ৰতিমাহে আদায় দিব লাগিব, সেই ধন আদায় দিব পাৰিলেই টাৰ্গেট সফল বুলি কোৱা হয়, টাৰ্গেট সফল কৰিবলৈ উঠি পৰি লাগে আৰক্ষী বাহিনী, এয়া খটখটি আৰক্ষী থানা, কাৰ্বি আংলঙৰ আটাইতকৈ দুৰ্নীতিগ্ৰস্ত আৰক্ষী থানা এয়া। ডি ৱাই 365ৰ সাংবাদিকে এই থানাত প্ৰত্যক্ষ কৰিছিল বিভিন্ন ট্ৰাকৰ পৰা মুকলিভাৱে ধন লোৱা। এটা বস্তু আপোনাক সুধি দিছোঁ, বহুতে এটা কথা কৈছে, মানে আপোনাক একদম আনঅফিচিয়েলি কথাটো সুধিছোঁ, বহুতে কৈছে যে ইয়াত আছিলে চেকিঙৰ নামত মানে পইচা অলপমান কালেক্ট কৰে, বহুতে পইচা দিয়ে, আমি ভিজুৱেলো পাইছোঁ, কিন্তু পইচাটো ল'ব নোৱাৰে, চেকবুক যেতিয়া আপুনি গাড়ী চেক কৰিব, যদি কিবা আৰ চি লাই ইঞ্চুৰেঞ্চ লাগে, মানে কিন্তু পইচা ফাইনেন্সিয়েলি কটা হয়, গভৰ্ণমেণ্ট যিটো পে' কৰিলে একচ, কিন্তু সেইটোতো দিয়া নহয়, আপুনি 150 টকা ফাইনৰ আছে জানো, এখনো নাই 500 তলত নাই ফাইন, তেতিয়া 50 টকা 100 টকা 300 টকা 50 টকা 100 টকা তো লয় নাই, নলয় আপুনি যিটো ভেৰি গুড একচ, যিটো অলপ আগতে দাদা আমাৰ তাতে ওলাই গৈছে, আপুনি মানে 100 টকা এটা লৈছে, সেইটো 100 টকাটো কেনেকৈ, আপুনি নিজে কৈছে 500তকৈ তলত ল'ব নোৱাৰে, ৰিচিপ্ট মানে আপুনি আৰু ফাইন
স্লিপটো দিয়া নাই, স্লিপটো কাটিবলৈ হ'লে অফিচাৰ লাগে, কিন্তু মটৰ ভেহিকল এক্টত এইটো তেওঁলোকে কাটে। কিন্তু আপোনালোকেতো নাকাটাকে পইচাটো লৈছে ইয়ালৈকে, অলপ আগতে মানে আমাৰ মানুহো আহিছে, আহি ইয়াত মানে পইচা দিছে নিজে, আপোনালোকে পইচা আপুনিয়েতো আছে, কোনটো গাড়ী আহিছিলে, গাড়ীখন কোনখন আহিছে, আপুনি সবখিনি আমাৰ আপুনি লোৱা পইচাটোৰ কথা ছাৰে কেনেকৈ ক'ব, বা ইয়াত লোৱা পইচাটোৰ কথা কেনেকৈ ক'ব, এই ৰিচিপ্ট দাদা ৰিচিপ্ট লোৱা নাই, সেইটো প্ৰমাণ আছে, ৰেকৰ্ড আছে। কাৰ্বি আংলঙত কোনে কোনে চলাইছে চিণ্ডিকেট, কাৰ সহায়ত ধন ঘটিছে আৰক্ষী অধীক্ষকে, গ্ৰুপ আছে 10 মানুহ গ্ৰুপ আছে, অমৰ আহমেদ, খলিল আহমেদ, এইটো গোলাপ আছে ড্ৰাইভাৰ, সিংটো সিঙন সানচিটিৰ মালিক আছে, মেইন সানচিটি, সানচিটি মালিক মালিক আছে, আৰু আপোনাৰ সেইটো অমৰ আহমেদ কাৰ্বিলঙে গেটত হিন্দি আছে, শ্ৰীকান্ত, শ্ৰীকান্ত জেছৱাল, সুনীল জেছৱাল, ব্যাস, সব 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 গেট লৈ মদ লৈ সব হিন্দিয়ে চলায়। কাৰ্বি আংলঙৰ চিণ্ডিকেটৰ আৰু ভয়ংকৰ তথ্য DY365ৰ অনুসন্ধানত আহি পৰিছে। কিন্তু প্ৰশ্ন হৈছে, চৰকাৰে এই ক্ষেত্ৰত নিৰৱতা অৱলম্বন কৰিব নেকি, শুই থাকিব নেকি, দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কোৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কাৰ্বি আংলঙৰ পৰা কেমেৰা পাৰ্চন বিপুলৰ সৈতে অপূৰ্ব কাজী DY365।